চব দানা ঢালিছে এইবোৰ দানা মানে পানীত মিলাই দিছোঁ কিনা দানা হয় এইটো গডৰেজৰ গাহৰিটো ওলাই আহিলে বাবা এতিয়া টাঙনিৰে খেদি আছে তাক চক কেনেকৈ ওলাই আহিছে উৎপাত চক তুমি এতিয়া কুকুৰা পানী দিয়া নেকি একদম খেদি আহিছিলে সি আমাৰ গালে সোমোৱাই লৈছে ভৰি গোটেই চব খাবলৈ দানা খাবলৈ বাকী সবাক নিদিওঁ নি খাবলৈ এয়া চক গাইছ মানে ই ইমানে উৎপাত কৰিছে তাক মই লাঠিৰে খেদিব লগা হৈছে যা যা চক কেনেকৈ যায় গোটেই দানা আধা আধি শিকেই কৰিলে বাকীবিলাক একো নথলে যা বোলো যা মই খেদিলেও নাযাওঁ চক কেনেকৈ লিকুটিয়াই যাওঁ চক গাইছ খেদি দিছোঁ নাই যোৱা গোটেই আধা দিনা দাদা শেষ কৰি দিলে চক যা চক নাযায় চক কেনেকুৱা লিকুটিয়াই এজনী ববক খেদিছে চক অ' কামুৰি দিছে ঐ এয়া চক গৈছে লাষ্টত এনেই মাৰ খাইছেগৈ এয়া বব দানা গ'ল নে এতিয়া কি দিবা বাকীব এয়া ববই কুকুৰা দিবলৈ ওলাইছে কুকুৰাক পানী দিবলৈ ওলাইছে মই মানে গাহৰি দানা দি থাকোঁতে যিহেতু ডাঙৰটো ওলাই আহিলে এইটো চকেৰে চক মোক যে কুকুৰ কিতাপত ঠাউনি নাই এতিয়া মোক খুন্দিয়াবলৈ আহিছে এচক গলি যে সেইচক গৈছে এতিয়া ববু পানী দিবলৈ সোমাই গ'ল এইফালে চক আমাৰ গেট গাহৰিটোৰ কাৰণে মানে ইমানে অশান্তি ইয়াক মানে মই অকলে ভৰাব নোৱাৰোঁ হেৰি গঁৰালৰ ভিতৰত 4-7টা মানুহ লাগিব মানুহজন আহিব এতিয়া খুলি খালি দিব মানে দুইটাই মিলি পেলাই ভৰাম বত্তালে ভয় কৰে পিটিকা বনাই পেলাব এইবোৰ কালি যে কুকুৰাখিনি মানে গঁৰাল মানে আপোনালোকক আগৰ ভিতৰত দেখুৱাইছিলোঁ যে এই চাফা কৰিছিলোঁ এয়া চব ধুনীয়াকৈ কুকুৰাখিনি এতিয়া ধুনীয়া এয়া দেখিছে চব এতিয়া মানে মৰা কৰা নাই ধুনীয়া এয়া দেখিছে এই খাই আছে ধুনীয়াকৈ দানা এয়া পানী দিছোঁ আৰু এইটোত পানী দিয়া নাই এতিয়া ধুই পখালি ইটোতো দিম এইটো দি দিছোঁ এয়া খাইছে ইয়াত 350মান কুকুৰা আছে নেকি এইটো ভিডিঅ' ইমানতে সামৰিছোঁ বাই বাই